জলি শেষ হয়ে গেছে। বালি উঠলে চাটনি খাবানে মাছৰ বেয়া লাগিব পাৰে না খাব কাৰণে বেয়া লাগে খাব কাৰণে বেয়া লাগে ও হে স্যার এটো ভিডিও বনা এ वाला স্কেচিং এক ও বড়া হে অকন ফেটে গিয়া হে নে নে ও ওই ইয়ে ক্র্যাব কা সিৰ্ফ এক বড়া ইয়ে দোনো সেম সাইজ কা হতা না ইসকা দেখে এক বড়া হতা হে বাকি ছোটা হতা হে এক হাত হি বড়া হতা হে জলদি মুটু কুয়া পাতকিটা অলপ আখল পাত অলপ আপনি জিন্দগি লতা লতা নহয় নহয় ইয়াৰ মাজৰ ডাল ওলাই পেলাই সেইটো দি বান্ধি পাৰিব চাগে দুজনমান কৰি আনিছিল তুমি কিবা এটা গণেশ মহন্ত গণেশ মহন্ত গণেশ মহন্ত মহন্তি মহন্তি হয় কিন্তু সঁচা কথা তুমি কিবা কৈ আছিলা কোৱা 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 নাই আৰু মানে হ'ব দিয়া গড় ভাঙাত গলে এইটো এইটো ফ্লেভাৰ পাবা কিন্তু তাতে পাম ন পাবা তাতে আমি কি কৰিম মাংস নিম নেকি মাংসই নিব লাগিব উপায় নাই ন মাছ ধৰিবতো নোৱাৰিবা ওলাই পেলাই
Mariano. Oregano. Oregano lage. Ebole. Iska to ban. ডাঙৰি বান্ধা বুজিছো ধান মানে আমাৰ ইফালে এনেকে বান্ধে মানে ডাঙৰি কটা মছলা চছলা দি দিব লাগিছিল নালাগে নিমখ হ'ল নালাগে পিছত দি দিলে হ'ল অকল নিমখ দিলে হ'ল মছলা দিলে আৰু এইটো এক্সট্ৰা ফ্লেভাৰ আহিব আৰু মছলা নিদিলে হ'ল থেংক ইউ ये तो सीखना बाकी है मुझे मेजी पर उलिया ना।